হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? বৰ্তমান আপোনালোকৰ ভাল? আৰু মোৰ অন্য এটা ব্লগ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু মোৰ এতিয়া ভাত পানী বনাই কি বনাম আপোনালোকক দেখুৱাইছিলোঁ বৰ্তমান। আৰু ভাত পানী বনাই মই সকলোবোৰ ৰেডি কৰিলোঁ। ৰেডি কৰি মেলি আহি, কাৰণ মই বেটাক অকণ পঢ়াব লাগে, সেইটো কাৰণে সি যদি ABCDকেইটা ঘৰতে জানে তেতিয়া তাৰ স্কুলত প্ৰব্লেম নহ'ব। গতিকে তাক মই 1, 2, 3খিনি আৰু ABCDকেইটা মই তাক শিকাবলৈ লৈছোঁ। গতিকে সি পাৰা হৈছে ABCDকেইটা বৰ্তমান, ইমানো মানে পাৰিছে বুলিও নকওঁ, কাৰণ ABCD গোটেইখিনি নাজানিলেও আধাখিনি হ'লেও সি কমপ্লিট কৰিব পাৰিছে। কাৰণ সৰু ল'ৰা ইমানখিনি লোড ল'বলৈ মূৰত নোৱাৰিব, আৰু বেছি সিহঁতক যিখিনি নিজে জানে গুৰুত্ব দিব লাগিব, কাৰণ ইমান হেডেক দি সিহঁতক লাভ নাই। বাকী আৰু এতিয়া মই ল'ৰাক অকণমান খেলিবলৈ দিছোঁ, সি খেলি আছে। প্ৰায় এতিয়া 8:10 হ'ল আৰু হাজবেণ্ডো আহি পোৱা নাই, তেলডিপুত আছে, তেওঁ আহিব। আৰু অহাৰ পাছত আৰু এটা কথা আপোনালোকক কম, দেখুৱাম দেই ভিডিঅ'টো আপোনালোকে চাব, তাৰ মাজতে আপোনালোকক দেখুৱাই দিম। আৰু আপোনালোকক কিবা এটা দেখুৱাম বুলি যে কৈছিলোঁ, এইটো হাজবেণ্ড গৈছিলে বোম জিলা, আৰু বোম জিলাৰ পৰা আনিছে। সদায় গণেশ বাবাকে দেখা পাওঁ মই, কিন্তু মানুহজনী গণেশ বাবাক দেখা পাওঁ যে লাগি দেই। এনেকৈ ফিংগাৰ প্ৰিণ্ট দিবলৈ যাওঁতেই মোৰ দেৱৰ দুটাই মানে দেখা পালে, কাৰণ দেখা পালে গাড়ী ৰখাই দিয়ে, কাৰণ বৌয়েক হিচাপে মোক নিবৰ কাৰণে। আৰু মই সিহঁতবিলাকক, দেৱৰবিলাকক বহুতেই ভাল পাওঁ, কাৰণ মোক সিহঁতে কেতিয়াও ক'ৰবাত দেখিলে মোক এৰি থৈ নাহে। আৰু আজিৰ ব্লগটো মোৰ ইমানেই আছিলে, ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, টাটা।